নমস্কাৰ বিয়ৰ সময় পাঠবৰা কংগ্ৰেছ দলে আখন বুজাবতি সুৰান্ত কৰিব নোৱাৰিব পাৰে বা প্ৰাৰ্থীৰ তালিকা সম্পূৰ্ণৰূপে ঘোষণা কৰিবলৈ এতিয়াও বহু বাকী মাত্ৰ 82 জন প্ৰাৰ্থীৰ বা এখৰো কম প্ৰাৰ্থীৰ নাম তেওঁলোকে সুৰান্ত কৰিছে বা ঘোষণা কৰিছে কিন্তু কংগ্ৰেছ দলে ইস্তাহাৰৰ প্ৰস্তুতিৰ কাম সম্পূৰ্ণ কৰিছে নিৰ্বাচনী প্ৰতিশ্ৰুতি পত্ৰৰ কাম ইতিমধ্যে কংগ্ৰেছ দলে সম্পূৰ্ণ কৰিছে আৰু নিৰ্বাচনী প্ৰতিশ্ৰুতি পত্ৰখনত ইতিমধ্যে অনুমোদন জনাইছে কংগ্ৰেছৰ CWC-এ কালি 24 আকবৰ ৰোড কংগ্ৰেছৰ মুখ্য কাৰ্যালয়ত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল CWC-ৰ সেই বৈঠকখনতে কংগ্ৰেছে কি প্ৰতিশ্ৰুতি দিব সকলো বিষয় আলোচনা হৈছে আৰু অনুমোদন প্ৰদান কৰিছে CWC-এ আৰু তাৰ পিছত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গেক সকলো ক্ষমতা দিয়া হৈছে কৰ্তৃত্ব প্ৰদান কৰা হৈছে যাতে তেওঁ যিধৰণেভাৱে সলনি কৰিব পাৰিব কংগ্ৰেছৰ সংকল্প পত্ৰ বা কংগ্ৰেছৰ প্ৰতিশ্ৰুতি পত্ৰ এতিয়া কি আছে কংগ্ৰেছৰ প্ৰতিশ্ৰুতি পত্ৰত যদিহে তেওঁলোক শাসনলৈ আহে তেওঁলোকে প্ৰতিশ্ৰুতি দিছে 30 লাখ চাকৰিৰ 30 লাখ চাকৰিৰ প্ৰতিশ্ৰুতি দিছে বিভিন্ন খণ্ডত ৰাজহুৱা খণ্ডত চৰকাৰী খণ্ডত অংগনাবাদী কৰ্মী আশাকৰ্মী হিচাপে তেওঁলোকে 30 লাখ লোকক চাকৰি দিব ভাৰতবৰ্ষত যদিহে কংগ্ৰেছ চৰকাৰলৈ আহে আৰু বহু তেনেধৰণৰ তেওঁলোকে প্ৰতিশ্ৰুতি দিছে তেওঁলোকৰ প্ৰতিশ্ৰুতিৰ মূল বুনিয়াদটো হৈছে ন্যায় ন্যায় অৰ্থাৎ সামাজিক ন্যায় বা সাংবিধানিক ন্যায় ইত্যাদি আৰু তেওঁলোকৰ প্ৰতিশ্ৰুতিসমূহ হৈছে দৰিদ্ৰ লোকসকলক বছৰি 1 লাখ টকা প্ৰদান কৰিব দৰিদ্ৰসকলক সকাহ দিয়াৰ এক প্ৰয়াস হিচাপে তেওঁলোকৰ যদি চৰকাৰ হয় ইণ্ডি এলায়েন্সৰ যদি চৰকাৰ হয় কংগ্ৰেছৰ নেতৃত্বত দৰিদ্ৰসকলক 30 লাখ টকা প্ৰদান কৰিব এয়া কংগ্ৰেছৰ ইস্তাহাৰৰ কথা কৈ আছোঁ মই আন আন যিসমূহ সহযোগী দল কংগ্ৰেছৰ তেওঁলোকে পৃথকে ইস্তাহাৰ প্ৰকাশ কৰিছে উদাহৰণস্বৰূপে DMK-এও তেওঁলোকৰ প্ৰতিশ্ৰুতি পত্ৰ ইতিমধ্যে মুকলি কৰিছে DMK-ৰ কিছু প্ৰতিশ্ৰুতিৰ কংগ্ৰেছৰ সৈতে মিল আছে কিন্তু পৃথক পৃথক প্ৰতিশ্ৰুতি কিছুমানো DMK-ই কৰা পৰিলক্ষিত হৈছে তাৰ সমান্তৰালকৈ দৰিদ্ৰ পৰিয়ালৰ লোকক যুৱক যুৱতীক শিক্ষা শেষ কৰাৰ পিছত এপ্ৰেণ্টিছশ্বিপ প্ৰদান কৰিব কংগ্ৰেছ দলে চাকৰি শেষ কৰাৰ পিছত তেওঁলোকক কিছু প্ৰশিক্ষণ দিয়া ক্ষমা কৰিব শিক্ষা শেষ কৰাৰ পিছত তেওঁলোকক কিছু প্ৰশিক্ষণ দিয়া হ'ব যাতে তেওঁলোক নিয়োজিত হ'ব পাৰে বিভিন্ন খণ্ডত তাৰ সমান্তৰালকৈ আমাৰ যি ৰিজাৰ্ভেশ্যন প্ৰক্ৰিয়া আছে সংৰক্ষণৰ প্ৰক্ৰিয়া আছে এই প্ৰক্ৰিয়াত উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ মতে 50% সীমা ধাৰ্য কৰি থোৱা হৈছিলে কংগ্ৰেছ দলে প্ৰতিশ্ৰুতি দিছে তেওঁলোক যদি চৰকাৰলৈ আহে এই সীমা বৃদ্ধি কৰিব বিশেষকৈ সমগ্ৰ দেশতে জাতিগত জনগণনা কৰি যিটো মানৱ গোটৰ বা যিটো জাতিৰ বা যিটো সম্প্ৰদায়ৰ অধিক জনসংখ্যা সেই সম্প্ৰদায়ৰ লোকসকলে জনসংখ্যাৰ অনুপাতে সংৰক্ষণ লাভ কৰিব এই প্ৰতিশ্ৰুতি কংগ্ৰেছ দলৰ তাৰ সমান্তৰালকৈ ঘৃণাৰ যি ৰাজনীতি বা ধৰ্মৰ নামত যি সংঘাত বা জাত পাতৰ নামৰ যি সংঘাত ভাষাৰ নামত যি সংঘাত সেই সংঘাত নিৰ্মূল কৰিবলৈ এক বিশেষ আইনৰো প্ৰতিশ্ৰুতি কংগ্ৰেছে প্ৰদান কৰিছে তাৰ সমান্তৰালকৈ কেন্দ্ৰীয় প্ৰতিষ্ঠানসমূহে যাতে স্বতন্ত্ৰতা আৰু নিৰপেক্ষ চৰিত্ৰ বজাই ৰাখিব পাৰে সেই দিশতো এখন আইন প্ৰণয়নৰ প্ৰতিশ্ৰুতি সংকল্প পত্ৰত প্ৰতিশ্ৰুতি পত্ৰত দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে তাৰ সমান্তৰালকৈ সাংবিধানিক সুৰক্ষা ইত্যাদিবোৰ সংবিধানত উল্লেখ থাকিব যি 30 লাখ চাকৰিৰ কথা কোৱা হৈছিলে বেংক খণ্ডত বা আন ৰাজহুৱা খণ্ডত অংগনাবাদী হিচাপে কৰ্মী হিচাপে বা আশাকৰ্মী হিচাপে সেই চাকৰিবোৰ প্ৰদান কৰা হ'ব আন এটা প্ৰতিশ্ৰুতি হৈছে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষা বা চাকৰিৰ কাৰণে যিবোৰ নিয়োগৰ কাৰণে যিবোৰ পৰীক্ষা অনুষ্ঠিত হয় সেই পৰীক্ষাসমূহত যাতে প্ৰশ্নকাকত ফাদিল হ'ব নোৱাৰে লীক প্ৰুফ হয় প্ৰশ্নকাকত কোনোকালেই ফাদিল হ'ব নোৱাৰে সেই দিশতো এক কঠোৰ আইন প্ৰণয়ন কৰাৰ প্ৰতিশ্ৰুতি কংগ্ৰেছ দলে দিছে আন এক গুৰুত্বপূৰ্ণ প্ৰতিশ্ৰুতি হৈছে কংগ্ৰেছ দলৰ প্ৰতিখন জিলাতে ষ্টাৰ্টআপৰ কাৰণে ষ্টাৰ্টআপ উদ্যোগ প্ৰতিষ্ঠা কৰিবৰ কাৰণে প্ৰতিখন জিলাতে কংগ্ৰেছে সৃষ্টি কৰিব 5,000 কোটি টকাৰ 1 কোটি টকা কৰপাছ সেই 5,000 কোটি টকাৰে সেই জিলাখনত যিসকলে ষ্টাৰ্টআপ আৰম্ভ কৰিব বিচাৰিছে তেওঁলোকক আৰ্থিকভাৱে সাহাৰ্য প্ৰদান কৰা হ'ব তাৰ সমান্তৰালকৈ কৃষকৰ কাৰণেও বহুকেইটা প্ৰতিশ্ৰুতি আছে এটা প্ৰতিশ্ৰুতি হৈছে লোন ৱেভ কৰাৰ প্ৰতিশ্ৰুতি তেওঁলোকৰ যি ঋণ ৰেহাই দিয়াৰ প্ৰতিশ্ৰুতি কিন্তু কংগ্ৰেছ এখোপ আগলৈ গৈ তেওঁলোকে প্ৰতিশ্ৰুতি দিছে এখন পাৰ্মানেণ্ট কমিছন গঠন কৰিব স্থায়ী আয়োগ গঠন কৰিব যিখন আয়োগে সময় সাপেক্ষে কৃষকক ঋণ ৰেহাই দিয়াৰ সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিব ঋণ ৰেহাই এবাৰেই নহয় বিভিন্ন সময়ত যেতিয়া ঋণ ৰেহাইৰ প্ৰয়োজনীয়তা আহি পৰিব কৃষকসকলক সময়ে সময়ে ঋণ ৰেহাই দিয়া হ'ব তাৰ কাৰণে এখন পাৰ্মানেণ্ট স্থায়ী আয়োগ হ'ব এক্সপৰ্ট আৰু ইম্পৰ্ট পলিচি পৰিৱৰ্তন কৰিব আমদানি আৰু ৰপ্তানিৰ ক্ষেত্ৰত যিসমূহ বাধা সেই বাধাসমূহ আঁতৰোৱাৰ কথা কৈছে প্ৰতিশ্ৰুতি দিছে কংগ্ৰেছে আন এক বৃহৎ প্ৰতিশ্ৰুতি হৈছে কৃষকৰ কাৰণে যিসমূহ কৃষিখণ্ডৰ উৎপাদন
উৎপাদন সামগ্রীসমূহ জিএসটি মুক্ত হ'ব জিএসটি উৎপাদন সামগ্রীসমূহত কৃষি খণ্ডৰ উৎপাদন সামগ্রীসমূহত জিএসটি প্ৰযোজ্য নহ'ব এই নিয়ম কৰিব যদিহে কংগ্ৰেছ চৰকাৰলৈ আহে আনে গুৰুত্বপূৰ্ণ প্ৰতিশ্ৰুতি দিন হাজিৰাৰ জি পৰিমাণ সেই পৰিমাণ 400 টকালৈ বৃদ্ধি হ'ব ডেইলি ওয়েজ 400 ৰুপিজলে 400 টকালৈ বৃদ্ধি কৰা হ'ব এই 400 টকা প্ৰযোজ্য হ'ব এনৰেগার কর্মীসকলৰ কাৰণেও এনৰেগার কর্মীসকলে এদিনৰ মজুৰি ডেইলি ওয়েজ দৈনিক হাজিৰা 400 টকা বাধ্যতামূলকভাৱে পাব লাগিব এই দিশটো নিয়ম কৰিব ইয়া হৈছে কংগ্ৰেছৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি ইতিমধ্যে অনুমোদন CWC ৰ পৰা লাভ কৰা হৈছে কিছু পৰিৱৰ্তন হ'ব পাৰে সেই এক্তিয়াৰ ৰাষ্ট্ৰীয় সভাপতি গৰাকীক প্ৰদান কৰা হৈছে তেওঁ কিছু সৰু সৰু দুই এক পৰিৱৰ্তন যদিহে বিচাৰে কৰি এই প্ৰতিশ্ৰুতি প্ৰস্তখন প্ৰতিশ্ৰুতি পত্ৰখন শীঘ্ৰে মুকলি কৰিব তাৰ সমান্তৰালকৈ চলি আছে আসন বুজাবুজিৰ আলোচনা বা প্ৰাৰ্থী চূড়ান্ত কৰাৰ আলোচনা লক্ষীমপুৰৰ প্ৰাৰ্থী চূড়ান্ত হবলৈ সময় লাগিছে দিল্লীত বিভিন্ন বৈঠক চলি আছে তাৰ সমান্তৰালকৈ কংগ্ৰেছ দলৰ শীৰ্ষ নেতৃত্বই সময়ে সময়ে নিৰ্বাচনী যিখন বৈঠক সেইখনো বৈঠক অনুষ্ঠিত কৰি প্ৰাৰ্থী চূড়ান্ত কৰি আছে ইলেক্ট্ৰেল বণ্ডৰ সন্দৰ্ভতো এক কেতবোৰ মন্তব্য ৰাহুল গান্ধীয়ে কৰিছে ৰাহুল গান্ধীয়ে ইলেক্ট্ৰেল বণ্ডৰ যোগেদি এক এক্সটৰ্চন ৰেকেট চলাই থকা হৈছে বুলি তেওঁ মন্তব্য কৰিছে কিন্তু কংগ্ৰেছ দলেও ইলেক্ট্ৰেল বণ্ডৰ যোগেদি কিন্তু 1000 কোটিতকৈ অধিক ধন লাভ কৰিছে যি সময়ত 6900 কোটি টকা বিজেপিয়ে লাভ কৰিছে প্ৰায় 50% আন আন ইণ্ডি এলায়েন্সৰ আন আন দলসমূহেও সমানেই ধন এই ধৰণে ইলেক্ট্ৰেল বণ্ডৰ যোগেদি লাভ কৰিছে বুলি ইতিমধ্যে ভাৰতৰ গৃহমন্ত্ৰীয়ে মন্তব্য কৰিছে আৰু এই প্ৰক্ৰিয়াৰ যোগেদি নিৰ্বাচনী সমগ্ৰ প্ৰক্ৰিয়াটোত কোলা ধনৰ প্ৰৱেশ ঘটিব বুলি গৃহমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে কোলা ধনৰ প্ৰৱেশ ঘটিব আৰু এই প্ৰক্ৰিয়াৰ যোগেদি সকলো বিশেষকৈ ৰাজনৈতিক দলসমূহক যি অনুদান আগবঢ়োৱা হয় অনুদান আগবঢ়োৱাৰ প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে নিকা আৰু স্বচ্ছ কৰি লোৱা হৈছিল এই প্ৰক্ৰিয়াৰ যোগেদি বুলি গৃহমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে যদিওবা তেওঁ উচ্চতম ন্যায়ালয়ৰ এই সিদ্ধান্ত স্বাগতম জনাইছে কিন্তু এই ধৰণৰ তেওঁ ব্যক্তিগত মন্তব্য আগবঢ়াইছে আৰু ইলেক্ট্ৰেল বণ্ড ব্যৱস্থাটো আঁতৰি যোৱাৰ পিছত সমগ্ৰ যি ব্যৱস্থা নিৰ্বাচনী ব্যৱস্থাটোত কোলা ধনৰ প্ৰৱেশ ঘটিব আৰু এজন ব্যক্তিয়ে যদি যিমান অনুদান দিয়ে সেই অনুদানৰ 100% ৰাজনৈতিক দলটোৱে নাপাব বৰঞ্চ ৰাজনৈতিক দলটো পৰিচালনা কৰা কিছু লোকৰ পকেটত সেই পইচা সোমাব বা তেওঁ প্ৰত্যক্ষভাৱে ৰাহুল গান্ধীৰ কথা কৈছে ৰাহুল গান্ধীৰ নেতৃত্বত গঠন হোৱা ইণ্ডি এলায়েন্সে তেনেধৰণৰ এক প্ৰক্ৰিয়া বিচাৰিছে বুলি অৰ্থাৎ কোলা ধনৰ প্ৰৱেশ নিৰ্বাচনী প্ৰক্ৰিয়াটোত হোৱাটো তেওঁলোকে বিচাৰিছে বুলি অভিযোগ উত্থাপন কৰিছে অমিত শ্বাহে ইয়াৰ বিপৰীতে কিন্তু ৰাহুল গান্ধীয়ে কৈছে এইটো এক এক্সটৰ্চন ৰেকেট যিটো ৰেকেটৰ যোগেদি কিছু বিশেষ ব্যক্তিক বা প্ৰতিষ্ঠানক হেঁচা প্ৰয়োগ কৰা হয় বা কেন্দ্ৰীয় প্ৰতিষ্ঠানৰ দ্বাৰা ৰেইড ইত্যাদি অভিযান ইত্যাদি তেওঁলোকৰ বিৰুদ্ধে চলোৱা হয় যাতে তেওঁলোকে মোটা অংকৰ ধন ইলেকশ্যন ইলেক্ট'ৰেল বণ্ডৰ যোগেদি ৰাজনৈতিক দল বিশেষকৈ শাসক দলক দিয়ে যি কি নহওক এই বিতৰ্ক চলি আছে তাৰ সমান্তৰালকৈ প্ৰতিশ্ৰুতি পত্ৰ কংগ্ৰেছে প্ৰকাশ কৰিব শীঘ্ৰে প্ৰতিশ্ৰুতি পত্ৰত 25টা গেৰেণ্টি থাকিব এতিয়া লক্ষণীয় হ'ব নৰেন্দ্ৰ মোদীয়ে যি মোদীৰ গেৰেণ্টি প্ৰদান কৰিছে সেই গেৰেণ্টি কংগ্ৰেছৰ এই 25টা গেৰেণ্টিয়ে প্ৰতিহত কৰিব পাৰিবনে নাই ৰাইজে এই গেৰেণ্টিসমূহ কেনেভাৱে গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব আৰু এই যি গেৰেণ্টি দিছে ধৰি ল'লোঁ যেনিবা তেওঁলোক শাসনলৈ অহাৰ পিছত কিমান সেই গেৰেণ্টিসমূহ পূৰাব বা যিকোনো ৰাজনৈতিক দলে বিজেপিয়ে হওক বা কংগ্ৰেছেই হওক শাসনলৈ অহাৰ পিছত প্ৰতিশ্ৰুতি পত্ৰত তেওঁলোকে কৰা প্ৰতিশ্ৰুতি কিমান পূৰণ কৰিছে সেয়াও এক প্ৰাসংগিক বিষয় বা আলোচনাৰ বিষয় আলোচ্য বিষয় প্ৰিয় দৰ্শক কংগ্ৰেছৰ প্ৰতিশ্ৰুতি পত্ৰ সন্দৰ্ভত আপোনালোকে মন্তব্য আগবঢ়াব পাৰে আমাৰ সৈতে সংযুক্ত হ'বলৈ আপোনালোকে আমাৰ ইউটিউব চেনেল বা ফেচবুক পেজত প্ৰৱেশ কৰিব লাগিব প্ৰৱেশ কৰি আমাৰ যি লাইভ ষ্ট্ৰীমিঙৰ কমেণ্ট বক্সত আপোনালোকে মন্তব্য আগবঢ়াব পাৰে মন্তব্য কৰি থাকিব মতামত দি থাকিব আপোনালোকৰ মতামত আমাৰ চালিকা শক্তি নিৰ্বাচনৰ সকলো বা বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ